নমস্কার নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেসবুকলৈ আপোনাক স্বাগতম এটা খুব জৰুৰী বিষয় লৈ আপোনালোকৰ সম্মুখলৈ আহিছো বিষয়টো হৈছে ড্রেস কোড দেখত পোশাকক লৈ বিভিন্ন সময়ত নানা বিতৰ্ক হৈ আহিছে হিজাবৰ পৰা আৰম্ভ কৰি বিদ্যালয় মহাবিদ্যালয়ৰ পোশাকক লৈ দেখত বিভিন্ন সময়ত উত্তাল বিতৰ্ক হৈছে এবাৰ বিতৰ্ক হৈছে নতুন সংসদ ভৱনৰ ড্রেস কোডক লৈ হয় কেইটামান দিন পিছতে দেখৰ নতুন সংসদ ভৱনত আৰম্ভ হ'ব সংসদৰ বিশেষ অধিবেশন এই বিশেষ অধিবেশন আৰম্ভ হোৱাৰ আগমুহূৰ্তত সংসদ ভৱনৰ ড্রেস কোডক লৈ আৰম্ভ হৈছে বিতৰ্ক নতুন সংসদ ভৱনৰ লগে লগে চৰকাৰে বিশেষকৈ সংসদ সচিবালয়ে সংসদত কাম কৰা আমোলা বিষয়া আৰু বিভিন্ন কৰ্মচাৰীৰ পোচাকৰো সলনি কৰিছে ক'ব গ'লে ইউনিফৰ্ম বা ড্রেস কোড নতুনকৈ দিয়া হৈছে এই ড্রেস কোড নতুনকৈ দিয়াৰ লগে লগে আৰম্ভ হৈছে বিতৰ্কৰ প্ৰথমে জানি লওঁ এই নতুন ড্রেস কোডত কি কি আছে এই নতুন ড্রেস কোড অনুসৰি সংসদ ভৱনত কাম কৰা আমোলা বিষয়াসকলে পূৰ্বৰ গলবন্ধা যি ড্রেস সেই ড্রেসৰ সলনি পিন্ধিব লাগিব মেজেণ্টা ৰঙৰ নাইবা ডিপ গুলপীয়া ৰঙৰ নেহৰু জেকেট আৰু লগত একে ৰঙৰ চাৰ্ট পিন্ধিব লাগিব খাকি ৰঙৰ ট্ৰাউজাৰ মহিলা কৰ্মচাৰীসকলেও একে ৰঙৰ শাড়ী পিন্ধিব পাৰিব আৰু ঠাণ্ডাৰ দিনত তেওঁলোকে একে ৰঙৰ জেকেট পিন্ধিব লাগিব সংসদ ভৱনত যি মাৰ্শাল থাকে তেওঁলোকৰো ড্রেস কোড সলনি কৰা হৈছে এই মাৰ্শালসকলে এতিয়া তেওঁলোকৰ নতুন গণবেশৰ লগতে পিন্ধিব লাগিব মণিপুৰী পাগুৰি সংসদ ভৱনৰ নিৰাপত্তাৰ দায়িত্বত থকা নিৰাপত্তাৰক্ষীসকলৰো ইউনিফৰ্ম সলনি কৰা হৈছে পূৰ্বতে তেওঁলোকে নীলা ৰঙৰ ছাফাৰী ড্ৰেছ পিন্ধিছিল এতিয়া নতুন ড্ৰেছ হ'ব তেওঁলোকৰ সেনাবাহিনীৰ পোচাকৰ দৰে কেমোফ্লেজ ধোঁৱা বৰণীয়া কেমোফ্লেজ পোচাক জানিব পৰা মতে ইতিমধ্যে সংসদৰ সচিবালয়ৰ পৰা আমোলা বিষয়া মাৰ্শাল ড্ৰাইভাৰ কৰ্মচাৰী সকলো ধৰণৰ কৰ্মীকে এই ড্ৰেছ কোড পিন্ধিবলৈ জাননী জাৰি কৰা হৈছে আৰু 18 ছেপ্টেম্বৰৰ পৰা যি সংসদৰ বিশেষ অধিৱেশন আৰম্ভ হ'ব তেতিয়াৰ পৰাই তেওঁলোকে এই নতুন ড্ৰেছ কোড মতে ইউনিফৰ্ম পিন্ধিব লাগিব এইখিনিতে কৈ থোৱা ভাল যে এই নতুন ড্ৰেছ কোড প্ৰস্তুত কৰিছে নেশ্যনেল ইনষ্টিটিউট অৱ ডিজাইন এণ্ড টেকন'লজিয়ে অলপতে যি সংসদৰ অধিৱেশন সমাপ্ত হ'ল য'ত মণিপুৰ কাণ্ডক লৈ গোটেই সংসদ অচল হৈ পৰিল সেই অধিৱেশনতে আচলতে এই নতুন ড্ৰেছ কোড আৰম্ভ হোৱাৰ কথা আছিল যদিও বিশেষ কাৰণত এই নতুন ড্ৰেছ কোড যোৱা অধিৱেশনত আৰম্ভ নহ'ল এতিয়া বিশেষ অধিৱেশনৰ পৰা নতুন সংসদ ভৱনৰ পৰা নতুন ড্ৰেছ কোড প্ৰৱৰ্তন কৰাৰ চিন্তা কৰিছে চৰকাৰে আৰু সংসদৰ সচিবালয়ে কিন্তু প্ৰশ্ন হৈছে এই নতুন ড্ৰেছ কোডক লৈ বিতৰ্ক কিয় হৈছে এই বিতৰ্ক আৰম্ভ কৰিছে কংগ্ৰেছে আৰু বিতৰ্কৰ কাৰণ হৈছে পদুম ফুল এই নতুন ড্ৰেছ কোডত দিয়া হৈছে পদুম ফুলৰ চিন এই পদুম ফুলৰ চিনটোক লৈয়ে আপত্তি বিৰোধী কংগ্ৰেছ দলৰ কংগ্ৰেছে আপত্তি কৰিছে যে নতুন ড্ৰেছ কোডত যি পদুম ফুলৰ চিন দিয়া হৈছে যি পদুম ফুলৰ চিহ্ন লগোৱা হৈছে এই পদুম ফুলৰ চিহ্নটোৰে বিজেপিয়ে নিজৰ দলীয় প্ৰতীকটোৰ প্ৰসাৰ আৰু প্ৰচাৰ কৰাৰ এক চক্ৰান্ত কৰিছে ড্ৰেছ কোডত যেতিয়া এই পদুম ফুলৰ চিহ্নটো লাগি থাকিব তেতিয়া বিজেপিৰ দলীয় চিহ্ন পদুম ফুলৰো একে সময়তে প্ৰচাৰ আৰু প্ৰসাৰ হ'ব বুলি অভিযোগ কৰিছে কংগ্ৰেছে কংগ্ৰেছৰ সাংসদ মণিকম ঠাকুৰে এই অভিযোগ কৰি কয় যে বিজেপিয়ে সংসদ ভৱনটোকো নিজৰ দলীয় কাৰ্যালয়ৰ দৰে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে আপত্তিৰ গুৰি হৈছে বিজেপিৰ দলীয় প্ৰতীক হৈছে পদুম ফুল যদি সংসদ ভৱনৰ ড্ৰেছতো পদুম ফুলৰ চিহ্ন থাকে তেনেহ'লে পদুম ফুলৰ প্ৰচাৰ হ'ব বুলি অভিযোগ কংগ্ৰেছৰ সেইকাৰণে তেওঁলোকে দাবী কৰিছে যদি দিবই লাগে চিহ্ন কিবা তেতিয়াহ'লে তেওঁলোকে ময়ূৰৰ ছবি দিব পাৰে বাঘৰ ছবি দিব পাৰে নাইবা অইন কিবা ৰাষ্ট্ৰীয় যি প্ৰেক্ষাপটত আমাৰ গুৰুত্বপূৰ্ণ প্ৰতীক আছে তাৰ ছবিও দিব পাৰে কিন্তু পদুম ফুল কিয় দিব সেয়াই হৈছে কংগ্ৰেছৰ প্ৰশ্ন উল্লেখ্য যে সংসদ ভৱন ৰাজ্যসভা বা লোকসভা ড্ৰেছ কোডৰ এই যি বিতৰ্ক
এই বিতৰ্কৰ পূৰ্বেও ৰাজ্যসভাৰ যি চেম্বাৰৰ আৰ্হি সেই আৰ্হিক লৈও বিতৰ্কৰ সূত্ৰপাত হৈছিল ৰাজ্যসভাৰ চেম্বাৰটো পদুম ফুলৰ আৰ্হিৰে নিৰ্মাণ কৰাক লৈও আপত্তি কৰিছিল কংগ্ৰেছে উল্লেখ যে অহা 18 ছেপ্টেম্বৰৰ পৰা 5 দিনীয়া বিশেষ অধিৱেশনৰ আহ্বান কৰা হৈছে এই বিশেষ অধিৱেশনত কি আলোচনা হ'ব এই বিশেষ অধিৱেশনৰ এজেণ্ডা কি সেই কথা এতিয়াও স্পষ্ট কৰা নাই সংসদৰ সচিবালয়ে চৰকাৰৰ তৰফৰ পৰাও সংসদৰ বিশেষ অধিৱেশনৰ কাৰ্যসূচীক লৈ এই পৰ্যন্ত কোনো ধৰণৰ স্পষ্টভাৱে প্ৰকাশ কৰা হোৱা নাই ইয়াৰ মাজতে আৰম্ভ হৈছে এই ড্ৰেছ কোড বিতৰ্ক লক্ষণীয় হ'ব কংগ্ৰেছৰ দাবী মানি লৈ পাৰ্লিয়ামেণ্ট ছেক্ৰেটেৰিয়েটে পদুম ফুলৰ চিহ্নটো আঁতৰাই নে পদুম ফুলৰ চিহ্নৰ সৈতেই নতুন ড্ৰেছ কোড আৰম্ভ হয় সেয়া আগন্তুক সময়ত নিশ্চয় লক্ষণীয় হ'ব 18 ছেপ্টেম্বৰৰ পৰা সংসদৰ বিশেষ অধিৱেশন আৰম্ভ হ'ব পুৰণি সংসদ ভৱনত 18 ছেপ্টেম্বৰত অধিৱেশনৰ আৰম্ভ হ'ব আৰু নতুন সংসদ ভৱনত গণেশ চতুৰ্থীৰ দিনা 19 ছেপ্টেম্বৰৰ পৰাহে সংসদৰ বিশেষ অধিৱেশনৰ কাৰ্যসূচী হ'ব লক্ষণীয় হ'ব এই ড্ৰেছ কোড বিতৰ্কই সংসদৰ বিশেষ অধিৱেশনতো স্থান পাব নেকি বা এই ড্ৰেছ কোড বিতৰ্কই বিজেপিক বিব্ৰত কৰিব নেকি বা এই ড্ৰেছ কোড বিতৰ্ক সৃষ্টি কৰা কংগ্ৰেছে পদুম ফুল ড্ৰেছ কোডৰ পৰা আঁতৰাব সক্ষম হ'ব নেকি এইখিনিতে এটা কথা উল্লেখ কৰি থোৱা ভাল যে যি কংগ্ৰেছে সংসদ ভৱনৰ ড্ৰেছ কোডত পদুম ফুলৰ চিহ্ন লগোৱাক লৈ আপত্তি কৰিছে সেই একেই কংগ্ৰেছে দেশৰ নাম ইণ্ডিয়াটোক বিৰোধী মিত্ৰজোঁটৰ নাম হিচাপে ব্যৱহাৰ কৰিছে তেওঁলোকৰ মতে যিহেতু ইণ্ডিয়া নামটো কোনো কাৰো নিজৰ নহয় ইণ্ডিয়া নামটো সকলোৱে ব্যৱহাৰ কৰিব পাৰে ইণ্ডিয়া নামটো যিকোনো মানুহে যিকোনো সংস্থাই ব্যৱহাৰ কৰিব পাৰে গতিকে তেওঁলোকে ইণ্ডিয়া নামটো ব্যৱহাৰ কৰাটো কোনো ভুল বুলি বিবেচনা কৰা নাই কিন্তু একে সময়তে দেশৰ সংসদ ভৱনৰ ড্ৰেছ কোডত পদুম ফুলৰ চিহ্নটো লগোৱা যিটো আমাৰ দেশৰ ৰাষ্ট্ৰীয় ফুল সেই ৰাষ্ট্ৰীয় ফুলৰ চিহ্নটো লগোৱা কাৰ্যত কিন্তু তেওঁলোকে বিৰোধিতা কৰিছে পদুম ফুল ৰাষ্ট্ৰীয় ফুল বুলি কৈ নতুন সংসদ ভৱনৰ ড্ৰেছ কোডত পদুম ফুলৰ চিহ্ন লগাই বিজেপিয়ে ৰাজনৈতিক মুনাফা লুটা বুলি অভিযোগ কৰিছে কংগ্ৰেছে কিন্তু সেই একেই কংগ্ৰেছে 26 দলৰ বিৰোধী মিত্ৰজোঁটৰ নাম ইণ্ডিয়া বুলি ব্যৱহাৰ কৰিবলৈ অলপো কুণ্ঠাবোধ কৰা নাই